ব্যৱহায় কথা শিকাবলৈ আহিছিলা, কলা আনিলা আকৌ। ও মামা, এ মাটি ডালালে ঢেৰ পইচা হয়নে? আহা ভাগিন, টকাৰ হিচাপ পিছত কৰিবা, প্ৰথমতে ব্যৱহাৰৰ কথা শিকিলোৱা। সন্মুখত এয়া কি? হেল্ল' বিক্ৰম, তুমি ক'ত আছা? আচ্ছা আচ্ছা, শুনাচোন, মই নোযোৱাৰ কাৰণে মাহঁতে কিবা কৈছে নেকি? নহয়নো কি, মাকৰ ঘৰত থকা মানুহজনীয়ে তোৰ ছাৰৰ লগত খানা খাবলৈ গ'ল। মানে কিনো পোহাৰী হিচাপবোৰ কৰি থাকে নহয়, কোনো ষ্টেণ্ডাৰ্ড নাই বেটা। তাৰ ষ্টেণ্ডাৰ্ড, তাৰ ষ্টেণ্ডাৰ্ড, তোৰ নিজৰ কি ষ্টেণ্ডাৰ্ড আছে? সি আকৌ মোৰ হিচাপৰ ষ্টেণ্ডাৰ্ডত ধৰে, নাকাম। শুনচোন, শুন মোক মাতছে। ইয়াত তোক নামাতি মাতিবলৈ বেলেগ কোনোবা আছে নেকি? তই মোক এটা কথা কচোন, তই পুলিচ হৈ ভাড়া ঘৰত থাক, তোৰ বয়সতো হওঁতে বহুত হৈছে, এতিয়ালৈকে ঘৰ এটা সাজিব পৰা নাই। মা কচম, একদম জাগাত ধৰিছে, তালুতে খতটো মাৰিছে। গাঁৱৰ মানুহে মোক দেখিলে ঘূৰি ঘূৰি চাই, জানো মই বেলেগ গ্ৰহৰ পৰাহে আহিছো। হেৰৌ, অকল তোৰ কথাই কোৱা নাই, আমাৰ ইউ হেৰৌ চাকৰি কৰা ইমান বছৰ হ'ল, এতিয়াও ভাড়া ঘৰতে আছে। ইপিনে আমাৰ গাঁৱৰ সেই ছিকিউৰিটি গাৰ্ডকেইটায়ো যিহে একোটা দালান সাজিছে। ঔ খুৰা, আপোনাক মই কথা এটা কওঁ, আপুনি কিন্তু মই কওঁ বুলি কাকো নুসুধক। মই শুনা মতে আপোনাৰ ল'ৰাই বহুত ডাঙৰ চাকৰি কৰে, আৰু আপোনালোকক যে ইয়াতে ভাড়া ঘৰত থৈছি, কিবা এটা খেলি মেলি আছে। মা কচম বিদ্যা, মই কওঁ বুলি আপুনি নুসুধক। তই কেনেকে জানিলি? এইগিলাখন বহুত কথা দক, ওপৰতে কোনোবাই লাভ খাই আছে জানো। এই নগল অহাৰ পাছৰ পৰা দেখোন কথাবোৰ কিবা জিলাপিৰ পাক লগা দি লাগিয়ে আছে, লাগিয়ে আছে। আপোনাৰ এই জিলাপিৰ পাক মই আজিকালি ধৰিবই পৰা নাই। আহো দক, কাকতি দাই মোক 200 টকা এটা দি ঠগাব খুজিছে, এইফালে 1000 টকা পুৰা মাৰি আছে। হয় মই আহো দক। বৰাক বাহিৰৰ পৰাই মাতি চাওঁ, নথকা যেন পালে ভিতৰ বুঢ়াৰীৰ লগত কথা পাতি এনজয় কৰিম বাপেকে। অ' বৰা, অ' বৰা, বৰা, অ' বৰা, নাই আজি এনজয় কৰিমেই বাপেকে। আপুনি পানীয়ে পানীয়ে, মই মথাউৰিয়ে মথাউৰিয়ে, বুজিছে নাই? সেইবোৰ বাদ দিয়ক, মই আকৌ আপুনি কেনিবা গ'ল বুলি ভাবিছিলো, বুজিছেনে? এই টোপোলা অনাৰ পৰা আপোনাক দেখাই নাই নহয়। টোপোলা এটা এটাকৈ কাটি খুৱাই আছো, বৰ চখ পাইছে। অ, আমাৰ জনে নেফানেফ কৰিলে। ওৰা, এনেকে টোপোলা খায়ে থাকিবনে? কাকতীয়া মালাই খাই আছে, কি কৰিব আৰু, মাক বাপেক পুতেক কি কৰে একো ক'বই নোৱাৰো। পুতেকক লগ কৰিব লাগিব, মই অকলে নোৱাৰো, আপুনি লগত থাকিব লাগিব, মোক যিহে ভেকাহি মাৰি থৈছে। এ হ'ব হ'ব, আমি দুইজন থাকিলে একো কৰিব নোৱাৰে। মাৰ এথনি চিনি পোৱা নাই, আগতে কত কিমান এনেকুৱা কেছ টেকল কৰিলো, হৰি কেওঁত এনেকুৱা দম দিম নহয়, বুজা নাই মোৰ শ্ৰীমতী, তাৰ বাহিৰে এইখন পৃথিৱীত মই কাকো কেয়াৰ নকৰো। এইটো সময়ত তেওঁ আৰু কিবা এটা চুবোৱাৰ সময় নহয়, হয়নে? কিবা এটা চুবাবলৈ নেপালেতো মোৰ মূৰডালকে চুবাব। নাই নাই নাই, মূৰটো চুবাবলৈ নিদিব, এইটো দৰকাৰী মাল। দৰকাৰী মাল ন, ঠিক আছে বাৰু, চুবাব নিদিওঁ। হেৰি নহয়, আপুনি যাব, মই আহোঁ। যাওক যাওক যাওক। বৰাই উজান দিছে যেতিয়া, চিন্তা নাই, নহ'লে মোৰ ওপৰতে কিলটো পৰিব, খাপ পিটি থাকিব লাগিব বাপেকে। যাওঁ। অ আংকুল, আংকুল, অ ছে, ইমান দিনে মানুহজনক হেৰি বুলিয়ে মাতিলোঁ,
মই আজিহে গম পালোঁ এই বয়সৰ মতা মানুহক বোলে আংকুল আৰু আমাৰ নিচিনা মাইকী মানুহক বোলে আণ্টি বুলি মাতিব লাগে। আংকুল এ কি হ'ল হে, গাটো উঠিয়াবলৈ নিদিবা নেকি? আৰু কি আংকুল আংকুল চিঞৰি আছা হে? হে ৰ'ব হে, এই আমাক যে সকলোৱে আংকুল আণ্টি বুলি মাতে আজিয়ে গম পালো বিক্ৰমৰ পৰা। ঐ এইটো বয়সত বোলে এনেকৈয়ে মাতে? ইয়াক ইয়াক কেতিয়াবা আমাক কাটক কাটক কৈ দিম, ইয়াৰ একো ঠিক নাই, ই মাজে মাজে ভ্ৰম বকে। হয় আজি আকৌ বজাৰৰ টোপোলা এটা আনি পেলাই মোক ক'লে বোলে মৰ্টন আনিছো। অঁ মই গৈ পেলাই চালো কাৰণ সেই মাংসহে। সেইকাৰণে কৈছো ইয়াৰ একো ঠিক নাই, আমাৰ ইও ভাল গলগ্ৰহটো আনি ডিঙিত চপাই দিলেহি। ঐ ল'ৰা বাহিৰত আছ যদি এইপিনে। দেউতা ঐ তই কি আণ্টি আংকুল শিকাবলৈ আহিছ? মাত আমাৰ ইয়াক এতিয়াই মাত, আৰু কি যিটি মাংস বোৱানি ঘৰ সোমাইছহি, নে এতিয়াই উলিয়াই নে। ঐ দেউতা ছাৰে যিটো কৈছে সেইটোহে কৰিছোঁ, আপোনালোকে মটন খাই ভাল পায় বুলি কৈছে নহয়। হেৰি এই নামটোকে দেখোন ভাল লগা নাই। ঐ এই ঘনকান্তই পুতেকৰ কথা মতে চলা বাপেক নহয়, সি যি ক'ব তাকেই কৰিম নে বুলিছো নহয়। ছাগলী মাংসৰ বাহিৰে এই ঘনকান্তই আজিলৈকে কুকুৰা মাংস মুখত দিয়া নাই। ঐ নিয় নে নিনিয় মাৰ মাৰি দিম বাপেকে। অ দেউতা ৰ'ব মই ছাৰক ফোন কৰিলোঁ। উফ বৰ দিগদাৰ, কাৰ কথা শুনিবা। হেৰি যাওঁগৈ ব'লক, ইয়াৰ সময়ে নাই যেতিয়া কি লাভ, তথাপিও কামাখ্যা মন্দিৰ বৈশিষ্ট চাই যাব পাৰিলে ভাল আছিলে দিয়কচোন। এৰা ইও নহা হ'ল নহয়, এই ৰ'বা মই সাউতকৈ গাটো তিয়াই লওঁ। ব'লক ব'লক। হেল্ল' হেল্ল' অ' তুমিয়ে, মই কোনোবা নতুন ভাড়াতীয়া বুলি ভাবিছিলোঁ। আচ্ছা ভিনদেউ, ইয়াত টোটেল মাটি কিমান আছে? মাটি 4 বিঘামান হ'ব চাগে। 4 বিঘা? ৱাও, কিমান ল'ব কওক। লোহাৰটো মই ৰা ইয়াত দিয়া লোৱাৰ কথা ক'ৰ পৰা ওলাল? ভিনদেউ এটা কাম কৰিছোঁ, 2 কৌটি ফাইনেল, তাৰ ওপৰৰখিনি মোৰ, মাত নামাতিব কিন্তু। এক মিনিট, মাত নামাতিব মানে? নহয় মানে আৰু ৰেটটো নবঢ়াব। ঐৰা কি ৰেট ৰেট কৰি আছা হে, এই খুলগেলি তোমাক দেখোন মোৰ আগতে দেখা মনতে নপৰে হে, এতিয়া ধুমকেতুৰ দৰে হঠাৎ ক'ৰ পৰা ওলালাহি? ভিনদেউ বাৰু মোৰ মাজত এটা ধুনীয়া সম্পৰ্ক আছে, আৰু মইতো ব্যৱসায়ৰ বাদে অন্য কথা চিন্তা কৰিবলৈ সময়ে নাই, গতিকে আপুনি মোক ক'ত লগ পাব? বাৰু আপুনি যেতিয়া মাটিখিনি বিক্ৰী নকৰেই অন্য কিবা এটা চিন্তা কৰিব লাগিব। ই বাৰী লেকেটা জীৱ, এই জীৱবিলাকলৈ মোৰ বিৰাট ভয় লাগে, শেষত কিবা এটা নহয় কিবা এটা কামোৰ মাৰি থৈ যাব। মই আহিছিলোঁ ক'ত? নাই নাই ছাৰক কৈ কেইদিনমান ছুটি লৈ ল'ম, এনেকৈ কিমান থাকিম, কোনো এটা কথাই বুজি নাপায়। অহ মোৰ মৰমৰ, মোৰ চেনেহৰ, মোৰ আদৰৰ, মোৰ সাদৰৰ এই বুঢ়া বুঢ়ীহালৰ ওচৰলৈ। বুজিছে নহয়? বুজিলোঁ, কিন্তু ডাঙৰ টিভি কাৰেণ্টটো ডাঙৰকৈ আহিব, ডাঙৰ কাক? দেউতাক। চিনি পোৱা নাই দেউতাক? আৰে কোৱা না কোৱা না, দেউতাই আৰু পইচা দিব। এই টকা 500 লোৱা, পচন্দ মতে তুমি কিবা বস্তু এটা কিনি ল'বা। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনের ভরপুর, আগবাইছে সুপার ভেসমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল পান মশালা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফার্স্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, চকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সেল 100, আইডিয়া 4G, প্রেস দিস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, চেভরোলেট বিট আৰু নিহাৰ জেসমিন। উহ গাঁৱৰ ঘৰত গ'লেহে ৰক্ষা। আৰা কিহে ভালে আছা? আছো। আৰু কিবা নতুন বস্তু আনিছা? কিনো নতুন বস্তু আনিব দাদা, টোপোলা কঢ়িয়াওঁতে কঢ়িয়াওঁতে কঁকাল বিষ হৈ গৈছে, আৰু কি জানে দাদা
টিভিত ইমান বেয়া কথা নৃত্য এইবোৰ কিয় দি থাকে? অ' সেইটো দুখ মোৰে হৈ গৈ। আচ্ছা, টিভি লগাইছা? লগালো। ডাঙৰ টিভি? ডাঙৰ ডাঙৰ। ফিক্স কৰি দিছা? ফিক্স। ভেৰি গুড। মই কথাটো শুনি আছিলোঁ, পাহৰি আছিলোঁ। আচ্ছা, তুমি মোক এটা কথা কোৱাচোন, তোমাৰ ছাৰে কৰে কি, মানে চাকৰি? আমাৰ মই কৈছোঁ, মই এটা অফিচত চাকৰি কৰোঁ আৰু অফিচৰ বছৰ লগত মোৰ ভাল। বছে মোৰ মা দেউতাক বিৰাট ভাল পায়, তাৰ বাবে ইহঁতৰ হাতত মাজে মাজে বস্তুবোৰ পঠিয়াই থাকে, বুজিছে নহয়? বুজিলোঁ, কিন্তু ডাঙৰ টিভি, কাৰেণ্টটো ডাঙৰকৈ আহিব, ডাঙৰ কাৰেণ্ট এ লওক টকা এহেজাৰ, যিখিনি এক্সট্ৰা কাৰেণ্ট পোৱা যাব তাৰ বাবদ দিলোঁ। আহিছোঁ, ব'লা বিক্ৰম। ঐৰা, তোমাৰ আৰু মোৰ কথাখিনি আধৰুৱা হৈ থাকিল, কমপ্লিট নহ'ল। কেতিয়াবা ভালদৰে বহি লৈ সবিশেষ পাতিম, কথাটো কমপ্লিট কৰিব লাগিব না? হ'ব, নহয়নে? কাৰণ ডাল মে কোট কোট কালা হাই উস্কো ধুন্না পৰেগা, নহয়নে? গাবা লাগা লাগা লগু। হ'ব হ'ব। ইমান পইচা মই পাওঁ ক'ৰ পৰা? সেইদিনাখন গাড়ীখনৰ নামতনো পইচা ল'ব লাগেনে? এইবোৰ ব্যৱসায় কৰিলে এনেকুৱা নিয়মবোৰ মানি চলিব লাগিব। নাজানো আৰু কি নিয়ম মানি চলিব লাগিব। খুটা পোতাৰ নামত 5,000 টকা, হাজিৰা লগাইছোঁ তাত 2,000 টকা, সেইকেইটা লোকেল দাদাক দিব লাগিব বোলে 20,000 টকা। হেৰ, ইমান মোৰ নিচিনা মানুহ এটাই ক'ত পাওঁ ইমান টকা? ভাগিন, টকা নাথাকিলে ব্যৱসায় কেনেকৈ কৰিবা? দেউতাক কোৱা না। কাক? দেউতাক। চিনি পোৱা নাই দেউতাক? আরে কোৱা না। কোৱা না, দেউতাই আৰু পইচা দিব? কথা ক'বলৈ আহিছে? নাই নাই, নহ'ব, মোৰ এইটো জীৱনত মোৰ আৰু একো নহ'ব আৰু, মই বুজি পালোঁ আৰু। নাই নাই, এইবিলাক সান্তনা মোক নালাগে, মই বুজি পাই গ'লোঁ, লাষ্টত গৈ মোৰ সেইটোৱে আৰু মই যিটো ভাবিছোঁ। কেটলি ল'ব লাগিব, কেইটামান বিস্কুট ল'ব লাগিব, চাহ তামোল, সেয়াই আৰু। ভাগিন, অধৈৰ্য নহ'বাচোন, মই আছোঁ নহয়, মই কিবা এটা চিন্তা কৰিম। তুমি কি কৰা কৰা, মই আশা বাদ দিছোঁ আৰু। এৰা, ল'ৰাটোলৈ বেয়াই লাগে, বেচেৰেনো কি কৰিব? নাই নাই, নহ'ব, ইয়াৰ ওপৰতে ভেজা দি কিবা এটা কৰিব লাগিব। ছাৰ, অ' ছাৰ, আহা আহা, সোমাই আহা। আনিলা, বাইদেউ কি ক'লে? কি ক'ব আৰু, কৈছে আগতে টাউনত গ'লে আগতেই বেগ ৰেডি কৰি থৈ যায়, এইবাৰ হঠাৎ পাহৰি গ'ল যে। ছাৰ, অলপ সন্দেহ কৰিছে। তুমি কি ক'লা? মই কি ক'ম আৰু, কৈছোঁ আজিকালি চৰকাৰ পৰিৱৰ্তন হ'ল নহয়, গতিকে অফিচৰ কামবিলাকো অলপ পৰিৱৰ্তন হ'ল, যেতিয়াই তেতিয়াই যিকোনো কাম কৰিব লগা হয়। বিশ্বাস কৰিছেনে? নাজানো ছাৰ, বাইদেউ বিশ্বাস কৰিছেনে নাই সেইটো বাইদেউহে জানিব। ছাৰ, মই গৈ থাকোঁ। ৰ'বা ৰ'বা, তুমি ভাতকেইটা খাই যাবা। অ' ছাৰ, আপোনাৰ ঘৰত যিখন ৰামায়ণ চলি আছে সেই একেখন ৰামায়ণ আমাৰ ঘৰতো চলি আছে, সময়ত গৈ নাপালে কি যে কাজিয়া কৰে। এই টকা 500 লোৱা, পছন্দ মতে তুমি কিবা বস্তু এটা কিনি ল'বা, তোমাৰ মিছেছৰ মুখখন বন্ধ হৈ থাকিব। ঠিকেই ছাৰ, হাতত কিবা এটা পৰিলে 7 গুণ মাফ, মই গৈ থাকোঁ ছাৰ। জোনা কৰে ৰাতি অসমীৰে মাতি, অৰা মালগাড়ী। ছাৰ, নহয় মানে দাদা। ছাৰ দাদা, কনফিউজিং নহয়? আচ্ছা, তুমি মোক এটা কথা কোৱাচোন বাবা, তোমালোকৰ বছে তোমাৰ দত্ত চাহাবক তামাম ভাল পায়, বছে বস্তু পঠিয়াই থাকে, থাকে, তুমি লৈ আহি সেইবোৰ ভৰাই আছা, হা? আচ্ছা, এতিয়া মই সুধিব খোজা প্ৰশ্নটো হ'ল, বছে বাৰু সঁচাকৈয়ে বস্তুবোৰ পঠিয়াই নে? অ' ছাৰ, প্লিজ মোক নুসুধিব, সৰু চাকৰি এটা কৰি সৰু পৰিয়ালটোক কিবাকৈ পোহপাল দি আছো, তাকো মুদা নামাৰিব। দেখো বেটা, চাকৰি ময়ো কৰোঁ, বহুতে কৰে, কিন্তু এনেকৈ ৰাতি 10টালৈ ইমান নিষ্ঠাৰে কাম কৰা মই কাকো দেখা নাই, এনেকুৱা ডিউটি? অ' দাদা, আমাৰ ছাৰজন বৰ ভাল, সেইবাবে এনেকৈ আমি কষ্ট কৰিছোঁ, ছাৰে মোক খুব মৰম কৰে, কিন্তু ছাৰে যিটো প্ৰব্লেমত পৰিছে বেয়াই লাগে, তাতকৈ মোক বেছি নুসুধিব, মই আহোঁ। প্ৰব্লেম ছাৰৰ? মই ভাড়াতীয়াৰ কথাত বেছি মাথা মাৰিছোঁ নেকি?
না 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 মাথা মারিবই লাগিব কালিলৈ যদি মোৰ ভাড়া ঘৰত কিবা কেলেংকাৰী হয় ওয়াল ভাঙিব লগা অৱস্থা হয় তেতিয়া উলিয়াব লাগিব এই ৰহস্য ভেদ কৰিব লাগিব জুনা কৰে বাদে না ঐ মাৰে গাত মহানগৰ ৰং লগালেই মোক আজিকালি ইংৰাজীত আংকুল বুলি মাতিবলৈ লৈছে কি আংকুল বুলি নহয় অ বুইছা ই বৰ হতাশ হৈ পৰিছে মই বোলো এনেকৈ নহ'ব আমাৰ মানৱ আছে যেতিয়া সি কিবা এটা কৰিব সেইকাৰণে তোমাক লৰালৰিকৈ মাতি পঠিয়ালো এটা কথা কওঁ প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হিৰো কি হল বলিয়াৰ অকলে অকলে হাঁহি আছে যে এই হাঁহি উঠিছে হে নেহাঁহি কৰিবা কি দেউতা কি হলো এ নকবি আৰু মাৰ কথা মায়ে গোটেই শব্দবোৰ উল্টা পুল্টা কৰি দিয়ে ছাগলী মাংসক যিটো শব্দৰেহে উচ্চাৰণ কৰিলে মই খোৱা বস্তু বুলি ভাবিবলৈকে বাদ দিছো মই কৈছিলো নেকি সেইডালেহে কৈছিলে কি কৈছিলো হোটেলত নেখাবলৈ ঐ মাৰে গাত মহানগৰ ৰং লগালেই মোক আজিকালি ইংৰাজীত আংকুল বুলি মাতিবলৈ লৈছে কি আংকুল বুলি নহয় অ এনেকে মাতিবলৈ তোৰ সেইডালেহে শিকাই দিছে সি কৈছে টাউনত বোলে আমাৰ নিচিনা বয়সৰ মানুহক এনেকৈয়ে মাতে তথাপিও অকণমান হিচাপ কৰিব লাগে অন্য মানুহে শুনা হলে ই কম লাজ পালেহেঁতেন নে হ'ব হ'ব থওঁতে এতিয়া কাজিয়া পেচাল কৰিব নালাগে বল শুংগৈ অ' মা বহুদিন তোৰ লগত হোৱা নাই অ হ'ব বল আহ শুনচোন তই সেই ৰাতি ৰাতি ডিউটি কৰাটো বাদ দে বুজিছ কম পইচা হ'লেও এই দিনতে কৰিবি স্বাস্থ্যটোৰ প্ৰতি অকণমান চকু দিবি এই চাচোন এই চকুৰ গুৰিবোৰ কেনেকৈ ক'লা পৰি গৈছে আহ আৰে বাবা ফোন কৰিবলৈ মই সময় পোৱা নাই একেখিনি কথাকে ৰিপিট কৰি নাথাকিবাচোন তোমাৰ যদি বিশ্বাস হোৱা নাই আহমেদ আৰু বিক্ৰমক ফোন কৰি তুমি সুধি লোৱা অঁ হ'ব হ'ব থোৱা অন্য কিবা ক'বলগীয়া আছে যদি কোৱা উফ বাবা লাগিব দুই তিনিদিন বেছিও লাগিব পাৰে অঁ থৈছোঁ অ'কে অ'কে বাই নাই অ' এই ওপৰৱালাৰ ফোন মানে মই বহুদিন ডিউটিলৈ যোৱা নাই যে বল বল বুইছা ই বৰ হতাশ হৈ পৰিছে মই বোলো এনেকৈ নহ'ব আমাৰ মানৱ আছে যেতিয়া সি কিবা এটা কৰিব সেইকাৰণে তোমাক লৰালৰিকৈ মাতি পঠিয়ালো চে বৰ প্ৰব্লেমত পেলাই দিলে নহয় ভিনদেউতো সহায় কৰা অহা নাই অঁ সেইকাৰণে মই তোমাক এখেত অফিচলৈ যোৱাৰ পিছত মাতিছোঁ থাকিলে মানে এনেই চিঞৰ বাখৰ কৰি থাকিব ঠিকেই কৰিছে ভিনদেউ বুঢ়া হৈছেতো এইবোৰ কথা একো বুজি নাপায় বুঢ়া হোৱা নাই এওঁ মানে আগৰ পৰা তিনি কোৱাই আগৰ পৰাই এনেকুৱাই কথা ক'বলৈ আহিছে লাগিলে ল'ৰা বুঢ়া হৈ গৈছো কিন্তু মানুহটো নহয় বুঢ়া হোৱাই নাই অহ মই কথাটোহে কৈছো হ'ব বাইদেউ চিন্তা কৰিব নালাগে মই আছো নহয় তাৰ বাবে মই এইখিনিও কৰিব নোৱাৰিম নে এইখন কি এটা কাম কৰিছো কামটোত মানে বহুত খৰচ আছে মোৰ আৰু এটা পাৰ্টি আছে সেই পাৰ্টিটোকো পাৰ্টনাৰ হিচাপে লৈ লৈছো বাইদেউ আপুনিও এটা মাৰি দিয়ক কি মাৰিম চহী কাৰণ মাটিডোখৰৰ আচল মালিক আপুনিহে পাৰ্টনাৰে লৈছে বুলি চহী এটা মাৰি দিয়ক মাটি মাটি বুলি কিয় কৈছা পানী বুলি কোৱা বাইদেউ এই পানীয়ে কেইদিনমান পিছত মাটি হৈ যাব মাৰক চহী ভাগিন তুমিয়ে মাৰি দিয়া প্ৰথমতে এইখিনিতে মাৰা বাইদেউ অঁ হ'ব
পর্বদন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ আগবঢ়ালে সুপাৰ বেসমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল বেসমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা ভিভেল সো কিসমিছ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জেসমিন।